প্রথমে মই এটা কথা কব বিচাৰিছো যে উদয় শঙ্কৰ সৰাসিয়াক STFৰ যিটো দলে আজি দুগৰাকী এডিশ্যনেল এছ পি ইতিমধ্যে জেৰা চলাই আছে সেই দুয়োগৰাকী এডিশ্যনেল এছ পি আজি তেওঁ পুনৰ STFৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ নটিচ দিছে আৰু তেওঁ যিহেতু নটিচ পিৰিয়ডত ৰখা হৈছে এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই গতিকে তেওঁ নিশা ঘৰলৈ যাবলৈ দিয়ে আৰু পুৱা পুনৰ মাতি আনে ঠিক একেদৰে শনিবাৰে তেওঁ শুকুৰবাৰে যেতিয়া যাবলৈ দিয়া হৈছিল শনিবাৰে পুনৰ মতা হ'ল আৰু শনিবাৰে তেওঁ মাতি আনি তেওঁক ইতিমধ্যে কিছু সময় জেৰা চলালে আৰু জেৰা চলাই এডিশ্যনেল এগৰাকী এডিশ্যনেল এছ পিয়ে লগত লৈ তেওঁৰ যিকেইটা গুদাম আছিল সেই গুদামকেইটা দেখুৱাবলৈ লৈ গৈছিল আৰু এটা এটাকৈ তেওঁ তিনিওটা গুদাম দেখুৱাই গৈছিল আৰু প্ৰতিটো গুদাম ইতিমধ্যে এগৰাকী দণ্ডাধীশৰ উপস্থিতিত আৰক্ষীয়ে ইতিমধ্যে এছ টি এফে চিল কৰিছিল আৰু এই সমগ্ৰ তদন্ত প্ৰক্ৰিয়াটো নেতৃত্বত আছে খুদ ডি আই জি পাৰ্থসাৰথি মহন্ত আৰু প্ৰতিটো কথা তেওঁ নিজে নিজা ববীয়াকৈ সিদ্ধান্ত লৈ আৰু কেনেদৰে আগবাঢ়িলে লাভ হ'ব কেনেদৰে আগবাঢ়িলে চৰকাৰখনৰ যিটো কৰ ফাঁকি দি চৰকাৰক যিটো লোকচান কৰাই আছে সেইটো কেনেধৰণে ৰিকভাৰ হ'ব এগৰাকী আচলতে বদমাছ বা এগৰাকী অভিযুক্তক শাস্তি দিয়াটোৱে মূল উদ্দেশ্য নহয় উদ্দেশ্যটো হ'ল চৰকাৰে যিখিনি কৰ ফাঁকি দিছে চৰকাৰক সেই চৰকাৰক ফাঁকি দিয়া কৰখিনিক ঘূৰাই ল'ব পৰা যাব নাই কেনেধৰণে সেইখিনি ৰিফাণ্ডিং হ'ব অৰ্থাৎ সেই বিষয়টোতহে অধিক গুৰুত্ব দিয়া হৈছে গতিকে এই বিষয়াগৰাকীৰ নেতৃত্বত চলা যিটো পাৰ্থসাৰথি মহন্তৰ নেতৃত্বত যিটো অভিযান সেই অভিযানটোত এতিয়া অন্য এটা বিষয়ত গুৰুত্ব দিয়া হৈছে যে এইগৰাকী ব্যৱসায়ী এওঁ কোনো নিৰ্দিষ্ট নাই তেওঁ য'তে প্ৰফিট বেছি থাকিব ত'তে আচলতে তেওঁ ব্যৱসায় কৰিব কিন্তু মূল বিষয়টো হ'ল যে চোৰাংকৈ ব্যৱসায় কৰিবলৈ সুবিধাটো কেনেদৰে পালে একাংশ কোম্পানী বিষয়া আছে যিসকল কোম্পানী বিষয়াই আচলতে এনেদৰে চোৰাংকৈ মালটো যদি নিদিলেহেঁতেন তেতিয়াহ'লে এওঁলোকে চোৰাংকৈ ব্যৱসায়টো কৰিব নোৱাৰিলেহেঁতেন এতিয়া এনেকুৱা হৈছে যে অসমত যদিহে গুটখা তেওঁ এশ পেকেট গুটখা আনে এশ পেকেট গুটখা ক্ৰয় কৰাৰ সময়ত তেওঁ 50 পেকেট জি এছ টি পে' কৰে আৰু বাকীখিনি তেওঁলোকে জি এছ টি পে' নকৰে চোৰাংকৈ আনে আৰু সেই মটৰ পাৰ্টছৰ নামত টায়াৰৰ নামত বৰ্তমান যিবিলাক ধৰা পৰিছে ঠিক তেনেদৰে যিখিনি গুটখা আহে সেই গুটখাখিনি পৰৱৰ্তী পৰ্যায়ত গুৱাহাটীয়ে নহয় অসমৰ অসম তথা উত্তৰ পূবৰ একাংশ ব্যৱসায়ী আছে যি সেই চোৰাং গুটখাখিনি আকৌ চোৰাংকৈ ক্ৰয় কৰে অৰ্থাৎ তেওঁলোকে যেতিয়া এই চোৰাং গুটখাখিনি ক্ৰয় কৰিব তেতিয়াও কিন্তু গুটখাখিনি কোনো টেক্স পে' নকৰে অৰ্থাৎ কোম্পেনীয়ে দিলে চোৰাংকে চোৰাচিয়াক চোৰাং আৰু সেই চোৰাংকৈ দিয়া গুটখাখিনি গুদামৰ পৰা আকৌ এটা নিৰ্দিষ্ট দামত বিক্ৰী হয় উইডাউট জি এছ টি আৰু উইডাউট জি এছ টি হৈ যোৱাৰ কাৰণে তাত আকৌ ইউ এ বিল জেনেৰেট নকৰিলেও হ'ল গতিকে ইউ এ বিলো জেনেৰেট নকৰিলে জি এছ টিও পে' নকৰিলে কিন্তু বস্তুটো চৌৰাচীয়াই বিক্ৰী কৰা নাই চৌৰাচীয়া গুদামৰ পৰা বস্তুটো কোম্পেনীৰ নিৰ্দেশত গুচি গ'ল ধৰি লওক নাগালেণ্ডলৈ গতিকে নাগালেণ্ডৰ যিজন ব্যৱসায়ী তেওঁ আল্টিমেটলি কৰ ফাঁকি দিলে তেওঁ যদি জি এছ টি পে' কৰিলেহেঁতেন তাৰ অসমৰ পৰা যিহেতু ক্ৰয় কৰি নিছে গতিকে অসমেও এটা জি এছ টি পালেহেঁতেন গতিকে এটা চেইন আছে এই চেইনটোত অকল চৌৰাচীয়া নাই এই চেইনটোত আছে বিষয়া কোম্পানীৰ বিষয়া এই চেইনটোত আছে আন একাংশ ব্যৱসায়ী যি চৌৰাচীয়া গুদামৰ পৰা ক্ৰয় কৰে এখন দীঘলীয়া তালিকা প্ৰস্তুত কৰিছে আৰু সেই দীঘলীয়া তালিকাত কোন কোন ব্যৱসায়ী আছে তাৰ এখন তালিকা লাগে এতিয়া এছ টি এফক তেওঁ নিজে চৌৰাচীয়া কোম্পানীৰ পৰা সেই তালিকা বিচাৰিছে অসমৰ তথা উত্তৰ পূৰ্বাঞ্চলৰ কোন কোন ব্যৱসায়ীয়ে তেওঁৰ পৰা মাল ক্ৰয় কৰে আৰু যিসকলে মাল ক্ৰয় কৰে তেওঁলোকে প্ৰকৃতাৰ্থত কিমান টকা লেনদেন হৈছে আৰু কিমান টকা তেওঁলোকে মাল নিছে এই কথাটো ইতিমধ্যে চাবৰ বাবে জি এছ টি বিভাগক এটা দল গঠন কৰি দিয়া হৈছে আৰু জি এছ টি সেই দলটোৱে সেই বস্তুখিনি প্ৰত্যক্ষ কৰিব কৰি এই কথাখিনি সোধপোছ কৰিবৰ কাৰণে যেতিয়া এছ টি এফৰ কাৰ্যালয়লৈ এই আচলতে গুটখা মাফিয়া চৌৰাচীয়াক অনা হৈছিল আৰু সেই সময়ত ND24 কেমেৰা দেখি তেওঁ তাৰ পৰা পলাবলৈ চেষ্টা কৰিছিল আৰু ইতিমধ্যে পলাবলৈ চেষ্টা কৰাৰ সময়তে কিন্তু তেওঁক ইমানেই কুবুদ্ধি লগাইছিল যে পলাবৰ কাৰণে কিন্তু কোনো উপায় নাপালে অৱশেষত কিন্তু আমাৰ কেমেৰাত বন্দী হ'ল এইগৰাকী আচলতে যিটো দৃশ্যাংশ আমি দেখুৱাই আছো তেওঁ প্ৰায় 2-3 ঘণ্টা ধৰি এছ এফৰ কাৰ্যালয়ৰ ভিতৰতে সোমাই থাকিল ওলাই নাহিল অকমাত্ৰ কেমেৰাত বন্দী হোৱাৰ ভয়তেই যিহেতু বাকী যি সংবাদ মাধ্যমে বজাই আছে তেওঁ কোনেও তেওঁৰ ওচৰত কাৰো ওচৰত ভিডিঅ' নাই আৰু সকলোৱে এখন ষ্টিল ফটো বজাই আছে আৰু তেওঁ ভাবিছিল তেনেদৰে তেওঁ বাচি যাব কিন্তু যেতিয়া আমাৰ কেমেৰা তলত আছে বুলি তেওঁ তলত
আৰু সেই সময়ত তেওঁ প্ৰায় তিনি ঘণ্টা ধৰি এছটিএফৰ কাৰ্যালয়ৰ ভিতৰতে বহি আছিল আৰু ওলাই আহিবলৈ আচলতে মানসিকভাৱে প্ৰস্তুত নাছিল, কিন্তু অৱশেষত তেওঁ ওলাই আহিছিল আৰু সেই সময়তে তেওঁ কিন্তু কোনো কথাই কেমেৰাৰ আগত নকলে যদিও তেওঁ কিন্তু আমি কিছু দূৰলৈ সময়ৰ সুযোগ লৈ তেওঁ ওলাই গৈছিল আৰু সেই সময়ছোৱাতে দেখা পোৱা গ'ল যে তেওঁ কোনো কেমেৰাৰ আগত মন্তব্য নকৰিলে। কিন্তু এটা কথা স্পষ্ট যে উদয় শংকৰ চৌৰাচীয়াৰ বিৰুদ্ধে যি 100 কোটিতকৈও অধিক টকাৰ কৰ ফাঁকি দিয়াৰ যিটো অভিযোগ, এইটো স্পষ্ট হবলৈ আৰু কেইদিনমান সময় প্ৰয়োজন হব। কাৰণ তেওঁ যি 33খন ট্ৰাক জব্দ কৰা হৈছে ট্ৰাক আৰু সেইকেইখন এতিয়ালৈকে তাত থকা সামগ্ৰীসমূহ গণনা কৰি হোৱাই নাই। ফ'ৰ এ পি বেটেলিয়নৰ ভিতৰত অৰ্থাৎ চতুৰ্থ অসম আৰক্ষী বেটেলিয়নৰ ভিতৰত বৰ্তমানো তেওঁলোকৰ সেই ট্ৰাকসমূহৰ বস্তু যিখিনি বস্তু আছে সেই তন্নতন্নকৈ পৰীক্ষা কৰা হৈছে। গতিকে সেইখিনি পৰীক্ষাৰ অন্ততে গম পোৱা যাব আচলতে 100 কোটি নে সেইটো 50 কোটি নে 200 কোটি হয়, কিমান কৰ ফাঁকি দিয়া হৈছে আচলতে সেয়া বৰ্তমানলৈকেও স্পষ্ট হোৱা নাই। আমি ধন্যবাদ জনাইছোঁ আপোনাক, এই আছিল আমাৰ জ্যেষ্ঠ সাংবাদিক বিমল ফুকন মহন্ত। তেওঁ আমাক ইতিমধ্যে জনাইছে আজিও ঠিক একেদৰে এগৰাকী উদয় শংকৰ চৌৰাচীয়াক পুনৰ সোধা পোছা কৰা হ'ব। দীঘলীয়া এখন তালিকা যিহেতু এছ টি এফে প্ৰস্তুত কৰিছে এই গোটেই ব্যৱসায়টোৰ সৈতে বা এই কৰ ফাঁকি দিয়াৰ গোটেই ঘটনাৰ সৈতে কিমান লোক জড়িত হৈ আছে সকলোবোৰ উৎখাত কৰিবৰ বাবে এছ টি এফ তৎপৰতা দেখিবলৈ পোৱা গৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।